নমস্কার, মই অতনু ভূঞা। আপোনালোকে চাই আছে এন বি নিউজৰ বিশেষ অনুষ্ঠান দিনলিপি। দিনলিপি অনুষ্ঠানৰ জৰিয়তে ৰাজ্য, দেশ তথা আন্তৰ্জাতিক পৰ্যায়ৰ খা খবৰ আমি আপোনালোকক দিবলৈ চেষ্টা চলাম। দিনলিপি অনুষ্ঠানত আজি মোৰ সহযোগী ৰূপে আছে মৌৰী চৌধুৰী। হয়, ধন্যবাদ জনাইছোঁ অতনু ভূঞা। এই মুহূৰ্তত দিনলিপি চাই থকা সমূহ দৰ্শকক স্বাগতম জনাইছোঁ। দিনলিপিত মূলতঃ তিনিটা বিষয়বস্তুক আমি হেডলাইন হিচাপে লৈ আগবাঢ়ো। আজিও আমাৰ তিনিটা হেডলাইন থাকিব। আমাৰ প্ৰথমটো হেডলাইন যে ৰাহুল গান্ধীয়ে ৰায়বেৰেলীৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ৰাহুল গান্ধী পূৰ্বে আমেথি লোকসভা সমষ্টিৰ সাংসদ আছিল, যোৱাবাৰ আমেথিৰ পৰা পৰাস্ত হৈছিল। ৰায়বেৰেলী সোণীয়া গান্ধীৰ সমষ্টি আছিল, কিন্তু এইবাৰ ৰাহুল গান্ধীয়ে আমেথিৰ পৰিৱৰ্তে ৰায়বেৰেলীৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ সিদ্ধান্ত লৈছে। দ্বিতীয়তে, দুটা পৰ্যায়ৰ নিৰ্বাচনত ব্যাপক হাৰত ধৰ্মীয় সংখ্যালোকে ভোটদান নকৰাৰ পিছত কংগ্ৰেছৰ মাজৰ ভাৰ মুছলমানসকলৰ মাজত প্ৰচাৰ চলোৱা হৈছিল ভোট জিহাদৰ কথা, অৰ্থাৎ ভোট দিবলৈ মুছলমানসকলক আহ্বান জনাইছে। এই ঘটনাক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, আৰু ইয়াৰ লগে লগে সকলো শ্ৰেণীৰ লোকক ভোট দিবলৈ আহ্বান জনাইছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তৃতীয়তে, এইকেইদিন খবৰ ওলাই আছে যে কোভিশ্বিল্ড, কোভিডৰ সময়ত যিসকলে কোভিশ্বিল্ড লৈছিল তেওঁলোকৰ স্বাস্থ্য বিপদজনক অৱস্থাত থাকিব, কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি কৈছে যে ভ্ৰান্ত ধাৰণা, কোভিশ্বিল্ডে কাকো বিপদত নেপেলায়। দৰ্শকক ইয়াতে জনাওঁ, দিনলিপি অনুষ্ঠানত আমি নিৰ্দিষ্ট বিষয়বস্তু কভাৰষ্টৰী হিচাপে লওঁ। আজিও থাকিব আমাৰ কভাৰষ্টৰী। অসমৰ লোকসভা নিৰ্বাচনৰ সৈতে হঠাৎ জড়িত হৈ পৰিছে ডুবাই। ধুবুৰীৰ নিৰ্বাচনত ডুবাই ধন ব্যৱহাৰ হৈছে নেকি? এই নিৰ্বাচনত আজমলক পৰাভূত কৰিবলৈ ব্যাপক হাৰত ধন ব্যয় কৰিছে কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনে। অভিযোগ মতে আজমলৰ প্ৰতিদ্বন্দ্বী মুস্তাক আনফৰে এইবাৰ পুঁজি ব্যৱহাৰ কৰিছে ৰকিবুল হুছেইনৰ বাবে। ধুবুৰীৰ নিৰ্বাচনত ডুবাই ধনৰ ওপৰত আজিৰ কভাৰ ষ্টৰীত বিতংকৈ বিশ্লেষণ কৰিব এডিটৰ ইন চিফ অতনু ভূঞাই। কিন্তু অনুষ্ঠানৰ আৰম্ভণিতে নিৰ্বাচনৰ বতৰত ৰাজ্যত সংঘটিত নিৰ্বাচন সংঘাতীয় প্ৰচেষ্টা খবৰ সংক্ষিপ্তৰ ওপৰত আগবঢ়াব মৌৰী চৌধুৰীয়ে। পাছাৰ ৰগব প্ৰাৰ্থী ফণী ভূষণ চৌধুৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ সৈতে উপস্থিত থাকে ৰঞ্জিত কুমাৰ দাস, অতুল বৰাকে ধৰি কেইবাজনো নেতা মন্ত্ৰী। ধুবুৰী সমষ্টিৰ ৰকিবুল হুছেইনৰ হৈ মাৰাথন নিৰ্বাচনী প্ৰচাৰ বিধায়ক অখিল গগৈ। বিজেপি আৰু AIUDFক ভোট নিদিবলৈ ভোটাৰক সংকল্প পাঠ কৰোৱাইছে বিধায়ক অখিল গগৈ। বাক্সাৰ মিলন বজাৰত কংগ্ৰেছ প্ৰাৰ্থী গৰ্জন মুছাহাৰীৰ হৈ নিৰ্বাচনী জনসভা সম্বোধন গৌৰৱ গগৈ। হিমন্ত বিশ্ব চৰকাৰক ঝুমলা চৰকাৰ বুলি কটাক্ষ কৰিছে গৌৰৱ গগৈ। বাক্সাৰ শালবাৰীত বিজেপি যোগদান সভাত অংশগ্ৰহণ কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকা। উক্ত যোগদান সভাত কংগ্ৰেছ BPFক সুৰত হাৰ সমালোচনা কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। নলবাৰী CPMৰ প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰৰ ৰেলীত নিৰ্বাচনী প্ৰচাৰ। ফণী ভূষণ চৌধুৰীৰ হৈ নলবাৰীৰ ঘোগাত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নিৰ্বাচনী প্ৰচাৰ। কমেও 5 লাখ ভোটৰ ব্যৱধানত ফণী ভূষণ চৌধুৰী জয়লাভ কৰিব বুলি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা। ধুবুৰী সমষ্টিত বদৌদিন আজমলৰ হৈ নিৰ্বাচনী প্ৰচাৰ জ্যেষ্ঠ ভাতৃ সিৰাজুদ্দিন আকবৰ। ৰকিবুল হুছেইনৰ হৈ নিৰ্বাচনী প্ৰচাৰ ব্যস্ত বিধায়ক AK ৰশিদ আলম। বাক্সা স্বৰ্ণাগাঁও নিৰ্বাচনী প্ৰচাৰ কোকৰাঝাৰ লোকসভা সমষ্টি BPF প্ৰাৰ্থী খামখা বৰগোহাঁই। জুগীঘোপাত ৰকিবুল হুছেইনৰ হৈ বিশাল নিৰ্বাচনী জনসভাত অংশগ্ৰহণ কৰিছে বিধায়ক অখিল গগৈ। জুগীঘোপাত ভোটাৰ ৰাইজক বিজেপি AIUDFক ভোট নিদিবলৈ শপত বাক্য পাঠ কৰাইছে বিধায়ক অখিল গগৈ। বাক্সাৰ চমুৱা গাঁতে নিৰ্বাচনী প্ৰচাৰ অবৰোধ সুৰক্ষা সমিতিৰ প্ৰক্ষেপিত প্ৰাৰ্থী জোন দাসৰ। গুৱাহাটীৰ খনামুখ লক্ষ্মী মন্দিৰ খেলপথাৰত বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেথিৰ হৈ নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰীৰ পত্নী ৰিণিকী ভূঞা শৰ্মাই। অগপ বিজেপি কৰ্মীসকলৰ এক বিশাল বাইক ৰেলীত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীৰ পত্নী ৰিণিকী ভূঞা শৰ্মাই। গাড়ীগাঁও ঈদগাহ ময়দানত বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীৰ পত্নীয়ে। বিজনীৰ উলুবাৰী খেলপথাৰত NDAৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তামাৰহাটৰ ধুতুৰামাৰীত বদৌদিন আজমলৰ হৈ নিৰ্বাচনী সভাত 5 শতাধিক কংগ্ৰেছ কৰ্মীয়ে AIUDFত যোগদান কৰিছে। পৰ্বতজোৰাৰ মদাপীঠ মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ বিজয় সংকল্প সমাৱেশত উপস্থিত থাকে মন্ত্ৰী অশোক সিংঘল। ধুবুৰীৰ সৰুক্ষেত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ গৌৰৱ গগৈ আৰু জাকিৰ হুছেইন ছিকদাৰ। আৰু ইফালে উক্ত সভাতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে ধৰি কঠোৰ সমালোচনা কৰিছে গৌৰৱ গগৈ।